মৰ্মোৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক ভাৰতীয় আদৰ্শ বৈৰাগ্য পাঠিৰ আদভিত্তিক প্ৰশ্নখিনি আৰু লগতে দুই এটা অতিৰিক্ত প্ৰশ্ন দিবলৈ ওলাইছো প্ৰথম প্ৰশ্ন হৈছে ভাৰতীয় আদৰ্শত বৈৰাগ্যৰ স্থান কেনেকুৱা উত্তৰটো হ'ব ভাৰতীয় আদৰ্শত বৈৰাগ্যৰ স্থান অতি উচ্চ দ্বিতীয় প্ৰশ্ন ভাৰতীয় সংস্কৃতিৰ মূল আধাৰ কি উত্তৰ ভাৰতীয় সংস্কৃতিৰ মূল আধাৰ হৈছে বেদ কৰ্ম কৰাৰ কৌশলক ভাগৱত গীতাত কি যুগ বুলি কৈছে কৰ্ম কৰাৰ কৌশলক ভাগৱত গীতাত কৰ্মযুগ বুলি কৈছে ইয়াৰ পিছৰ প্ৰশ্ন তীৰ্থনাথ শৰ্মাৰ কাব্য গ্ৰন্থখনৰ নাম কি উত্তৰটো হ'ব কাম সেন্দুৰ পিছৰ প্ৰশ্ন তৈত্তৰীয় উপনিষদৰ প্ৰথম উপদেশ কি উত্তৰ তত্তৰীয় উপনিষদৰ প্ৰথম উপদেশ হৈছে সত্য আৰু ধৰ্ম ভাৰতীয় আদৰ্শত বৈৰাগ্য পাঠটিত সংবিভাজ্য শব্দটিয়ে কি সূচাইছে উত্তৰ সংবিভাজ্য শব্দটিয়ে পাঠটিত স্ব উপাৰ্জিত ধন সমানে বিতৰণ কৰি ভোগ কৰাৰ কথা বুজাইছে শ্ৰদ্ধা দেয়ম অশ্ৰদ্ধা অদ্বয়ম মানে কি উত্তৰ শ্ৰদ্ধয়া দেয়ম মানে হৈছে শ্ৰদ্ধাযুক্ত মনেৰে দান কৰিবা অশ্ৰদ্ধা অদ্বয়ম মানে হ'ল অশ্ৰদ্ধাযুক্ত মন লৈ অৰ্থাৎ নিদিলে নহয় এনেভাৱেৰে দান কৰা অনুচিত প্ৰকৃত ত্যাগ মানে কি উত্তৰ থাকিও সংযতভাৱে ভোগ কৰা আৰু সংবিভাজনৰ দ্বাৰা সমৃদ্ধিৰ সদগতি ঘটোৱাকৈ প্ৰকৃত ত্যাগ বোলা হৈছে ত্যাগ এক বিশেষ মনোধৰ্ম ইয়াৰ পিছৰ প্ৰশ্ন ইশুপনিষদত ভুঞ্জিঠা মানে কি বুজাইছে উত্তৰ ভুঞ্জিঠা মানে ভোগ কৰা প্ৰশ্ন অতিথি দেৱো ভৱ মানে কি এইটো প্ৰশ্ন দুহেজাৰ ওঠৰ চনত আহিছিল অতিথি দেৱতাৰ তুল্য বা দেৱতাৰ সমান বুলি বুজাবলৈ এই সংস্কৃত শ্লোকভাঁকি ব্যৱহাৰ কৰা হয় পিছৰ প্ৰশ্ন ভাৰতীয় সংস্কৃতিৰ মূল আধাৰ বেদ কথাষাৰ বহলাই লিখা সমগ্ৰ বিশ্বতে ভাৰতীয় সংস্কৃতি এক উচ্চ সংস্কৃতি হিচাপে সমাদৃত ই ত্যাগৰ আৰু সংযমৰ আদৰ্শ বহন কৰিছে এই উচ্চ আদৰ্শ সম্পন্ন সংস্কৃতি উদ্ভৱ হৈছিল সনাতন ধৰ্মীয় শাস্ত্ৰ বেদৰ পৰা বেদক সেয়েহে ভাৰতীয় সংস্কৃতিৰ মূল আধাৰ বোলা হৈছে বেদ চাৰিখন বেদক কেন্দ্ৰ কৰি এশ আঠখন উপনিষদ ৰূচিত হৈছে এইসমূহক সুস্থ জীৱন প্ৰণালীৰ বিজ্ঞান বুলি ক'ব পাৰি প্ৰাচীন ঋষি মনীষীসকলৰ উচ্চ আধ্যাত্মিক জ্ঞান সত্য আৰু ধৰ্মৰ ওপৰত বিস্তৃত শৃংখলাবদ্ধ সাত্বিক জীৱন প্ৰণালীয়ে যুগ যুগলৈ এক দৰ্শনৰ ৰূপ লৈ আদৰ্শস্বৰূপ হৈ পৰিছে বেদৰ মন্ত্ৰসমূহত উজ্জ্বল সমৃদ্ধিময় জীৱনৰ প্ৰতি প্ৰবল ধাউতি উপনিষদৰ আধ্যাত্মিক শিখৰটো একে জীৱনাদৰ্শৰ কথা উল্লেখ আছে বেদক কেন্দ্ৰ কৰিয়েই চাৰি আশ্ৰমৰ জীৱন বিধি নিৰ্ণীত হৈছে সাংসাৰিক কৰ্তব্য পালনৰ মাজতো ত্যাগ দান দৈনন্দিন অধ্যয়ন আৰু কৰ্মনিষ্ঠা পৰিয়াল সমাজৰ প্ৰতি দায়িত্ব পালন নিজৰ লগতে সকলোৰে উন্নতিৰ বাবে কাম কৰি যোৱা এই আটাইবোৰেই হৈছে বেদৰ বিধান হেজাৰ বছৰ পুৰণি এই উচ্চ চিন্তাধাৰা ভাৰতীয় সংস্কৃতিৰ আধাৰ যাৰ নাম হৈছে বেদ বৈদিক সংস্কৃতিয়ে ভাৰতীয় সংস্কৃতিৰ মূল আধাৰ বুলি পাঠটিত কোৱা হৈছে চাৰি আশ্ৰম বুলিলে কি বুজা ভাৰতীয় আদৰ্শত জীৱনৰ চাৰিটা স্তৰকে চাৰি আশ্ৰম বোলা হৈছে এই চাৰি আশ্ৰম হ'ল ব্ৰহ্মচৰ্য গাৰ্হস্থ বানপ্ৰস্থ আৰু সন্য়াস এসময়ত শিক্ষা পদ্ধতি আনুষ্ঠানিক নাছিল গুৰুগৃহত থাকি বাস্তৱ কৰ্ম অভিজ্ঞতাৰ মাজেৰে শিক্ষা প্ৰদান কৰা হৈছিল সেইজোৱা কালকে ব্ৰহ্মচৰ্য বোলা হৈছিল ব্ৰহ্মচৰ্য অৰ্থাৎ ব্ৰহ্ম অৱলম্বন কৰা শিক্ষা শেষ কৰি গুৰুৰ আশীৰ্বাদ শিৰোধাৰ্য কৰি গৃহাভিমুখী হৈ সংসাৰ ধৰ্মত মনোনিৱেশ কৰা কালচোৱা হৈছে গৰ্হস্থ ইয়ে হৈছে গাৰ্হস্থ আশ্ৰম গাৰ্হস্থ ধৰ্ম সমাপ্ত হোৱাৰ পিছৰ কালচোৱা হৈছে বানপ্ৰস্থ এই কালচোৱা ঈশ্বৰ উপাসনাৰ সময় চাৰি আশ্ৰমৰ শেষ স্তৰ হৈছে সন্য়াস জীৱনৰ সমস্ত দায়িত্ব কৰ্তব্য শেষ কৰাৰ পিছত সাংসাৰিক মহোমায়া ত্যাগ কৰি ধৰ্মচিন্তাৰে নিজক ব্যস্ত কৰাই হৈছে সন্য়াস ভাৰতীয় আদৰ্শত বৈৰাগ্যপ্তিত এইদৰে জীৱনৰ চাৰি আশ্ৰমৰ বৰ্ণনা কৰা হৈছে ইয়াৰ পিছৰ প্ৰশ্ন বৈৰাগ্য মানে কি ভাৰতীয় আদৰ্শত কেনেধৰণৰ বৈৰাগ্যৰ কথা কোৱা হৈছে উত্তৰ সংযতভাৱে জীৱন যাপন কৰি প্ৰাপ্তিটো নিৰাসক্ত হৈ থকাকৈ বৈৰাগ্য বোলা হৈছে বৈৰাগ্য মানে বিৰাগ বা বৈষয়িক অনাসক্তি ভাৰতীয় আদৰ্শত কৰ্ম সত্য আৰু ধৰ্মৰ মাজেৰে জীৱন ব্যতীত কৰি প্ৰাপ্তিটো নিৰাসক্ত হৈ থাকি সংযবিত জীৱন ভোগ কৰিবলৈ উপদেশ দিছে ভোগ এৰি বনবাসী হোৱা বৈৰাগ্যৰ কথা ভাৰতীয় আদৰ্শত কোৱা হোৱা নাই নিজে ত্যাগৰ ভাৱত থাকি আনৰখিনিলৈ আকাংক্ষা নকৰাকৈ জীয়াই থকাই হৈছে ভাৰতীয় আদৰ্শ গুৰুৱে শিক্ষাৰ্থীক অধ্যয়ন সমাপ্ত হোৱাৰ পিছত কি কি উপদেশ দিছিল উত্তৰ প্ৰাচীন ভাৰতীয় সমাজ দৰ্শনৰ বিষয়ে গৃহাভিমুখী বিদ্যাৰ্থীয়ে যি গুৰুবাণী সৰগত কৰি উভতিছিল সেয়া হৈছে সত্য কবা ধৰ্ম আচৰণ কৰিবা দৈনন্দিন অধ্যয়নৰ পৰা বিচ্যুত নহ'বা আদৰ আচাৰ্যক অভীষ্ট দক্ষিণা দি গাৰ্হস্থ্য ধৰ্ম পালনেৰে বংশধাৰা অক্ষুন্ন ৰাখিবা নিজৰ মংগলৰ বাবে কৰণীয় কামৰ পৰা আঁতৰি নাথাকিবা ধৰ্ম পথত থাকি ধন সম্পদ আহৰণ কৰিবা দেৱকাৰ্য আৰু পিতৃ কাৰ্য অৱহেলা নকৰিবা পিতৃ মাতৃ আৰু আচাৰ্যক দেৱতা জ্ঞান কৰিবা অনিন্দনীয় কামবোৰহে কৰিবা ডাঙৰৰ বেয়াবোৰ পৰিহাৰ কৰি ভালবোৰ গ্ৰহণ কৰিবা ইয়াৰ উপৰি দান বা স্ব উপাৰ্জিত ধন বিতৰণ কৰি সমাজৰ সমৃদ্ধিৰ বাবে কৰ্ম কৰি যোৱাৰ উপদেশ দিয়া হৈছিল এইদৰে শিষ্যই আজীৱন অনুসৰণ কৰিবলগীয়া ধৰ্মৰ বিধান আৰু কৰ্মৰ বিধান উপদেশ হিচাপে দি গুৰুৱে বিদ্যাৰ্থীক আশীৰ্বাদ দি গৰ্হস্থ জীৱনলৈ আগুৱাই দিছিল ইয়াৰ পিছত মই কেইটামান অতিৰিক্ত প্ৰশ্ন সংযোগ কৰিছোঁ উপনিষদৰ কৰ্মযুগ কি কামো কৰিবা কিন্তু সেই কামত লিপিত খায়ো নাথাকিবা সেয়ে হৈছে উপনিষদৰ কৰ্মযুগ ইয়াৰ পিছৰ প্ৰশ্ন ব্যক্তিৰ দায়িত্বৰ পৰিধি কেনেধৰণৰ উত্তৰটো হ'ব ব্যক্তিৰ দায়িত্বৰ পৰিধি ক্ৰমাৎ নিজৰ পৰা পৰিয়াল আৰু পৰিয়ালৰ পৰা সমাজলৈ ব্যাপ্ত ইশুপনিষদৰ প্ৰথম মন্ত্ৰৰ বিধি বাক্যটো কি তাৰ অৰ্থ কেনেধৰণৰ ইশুপনিষদৰ প্ৰথম মন্ত্ৰৰ বিধি বাক্য হৈছে ঘুঞ্জিঠা মা গৃঢ় তেনো ত্য অৰ্থাৎ ত্যাগৰ ভাৱত থাকি আনৰখিনিলৈ আকাংক্ষা নকৰাকৈ ভোগ কৰাকে শিশু পৰিষদত কোৱা হৈছে ইয়াৰ পিছৰ প্ৰশ্ন বৈৰাগ্য শব্দৰ অৰ্থ কি বৈৰাগ্য শব্দৰ অৰ্থ হৈছে বিৰাগ বা বিষয়ৰ প্ৰতি বা ইন্দ্ৰিয় ভোগৰ প্ৰতি অনাসক্তি ইয়াৰ পিছৰ প্ৰশ্ন সংযতভাৱে জীৱন যাপন কৰি প্ৰাপ্তিটো নিৰাসক্ত হৈ থকাজনক কি বুলি কোৱা হয় বৈৰাগী বা প্ৰকৃত ত্যাগী বুলি কোৱা হয় বিদ্যালাভৰ চৰম প্ৰাপ্যৰ অৰ্জনীয় বিষয়ো এই দুটাই লেখকে কোন দুটা প্ৰাপ্যলৈ আঙুলিয়াইছে ইয়াতে লেখকে সত্য আৰু ধৰ্মৰ কথা কৈছে ইয়াৰ পিছৰ প্ৰশ্ন নৃত্য অধ্যয়নৰ গুৰুত্ব কেনেকুৱা ব্ৰহ্মচৰ্য ব্ৰত শেষ কৰি গাৰ্হস্থ্য জীৱনত প্ৰৱেশ কৰিব খোজা শিষ্যসকলক গুৰুৱে দিয়া উপদেশ সন্দৰ্ভত তৈতিৰ উপনিষদত উল্লেখিত নৃত্য অধ্যয়নৰ গুৰুত্বৰ কথা ইয়াত কৈছে নৃত্য অধ্যয়ন হৈছে আমাৰ নৃত্য কৰ্ম শাওন শুৱনৰ দৰেই অপৰিহাৰ্য নিত্য অধ্যয়নে সভ্য জীৱন আৰু উন্নত আচৰণৰ অপৰিহাৰ্য অংগ ছাত্ৰ ছাত্ৰীসকল এইখিনিয়ে হৈছে ভাৰতীয় আদৰ্শ বৈৰাগ্য পাৰ্থীৰ প্ৰশ্ন উত্তৰ তোমালোকৰ যদি আৰু কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে মোক মেছেজ কৰিব পাৰা